কবিতাৰ শিৰোনাম নাটঘৰ। কবি নলিনীবালা দেৱী। বিফলতা লৈয়েই ৰচিলোঁ জীৱন গীত, সৰি পৰে দুচকুৰ নীৰ। বিশাল বিশ্বত মাথো নয়নৰ লোৰে মোৰ, উপচিল সাগৰৰ তীৰ। জীৱন সপোন স্মৃতি দিঠকৰ মৰীচিকা, ছয়াময়া ছবি সপোনৰ। জীৱনৰ অৱশেষ বিফলতা হা হুতাশ, জোখ-মাখ আপোন পৰৰ। কোন মহাশূন্য ভেদি আহিছিলোঁ অকলেই, তাকে বহি ভাবোঁ মনে মনে। বিশাল বিশ্বত আহি পাতিছোঁ কিহৰ খেল, কিনো পালে মানুহ জীৱনে। জীৱন নাটৰ ভাও কতনো কৰিলোঁ শেষ, কৰি গলোঁ কত অভিনয়। কতজনে কত ৰূপে জীৱনৰ ভাও দি দি ভাঙি গ'ল মাথোন হৃদয়। ভাগিল জীৱন নাট, পৰি গ'ল যৱনিকা, পুৱতিৰ তৰাও লুকাল। শূন্য আজি নাটঘৰ, স্মৃতিৰ শলিতা জালি বহি বহি ৰাতিটো পুৱাল। কত দিন কত ৰাতি, কত উৎসৱ গীতি, কত মৰণৰ হাহাকাৰ। ৰূপৰ তুলিকা ধৰি আপুনিতে ছায়াছবি, ফুটি উঠে ৰূপলীলা তাৰ। জীৱনৰ ভাও লৈ লাগিছে বেজাৰ আজি, ভুৱা দেখি লাগিছে ভাগৰ। সাগৰ বালিতে সাজি ধেমালিৰ বালিঘৰ, পাহৰিলোঁ ৰূপ সাগৰৰ। কোন কাৰ জগতৰ, কোন কাৰ মৰমৰ, চকুৰ চিনাকি দুদিনৰ। সহিমৰ ৰূপ তৃষ্ণা অসীমত বুৰ যাব, খহি গ'লে জৰি মৰমৰ। ধন্যবাদ।